নমস্কাৰ ক্ৰিয়েটিভিটি হোমস্টেলে মই আপোনালোকক স্বাগতম জনাইছো NSP ৰিলেটেড আপোনালোকৰ যোনটো ইস্যু বেংক একাউণ্ট ভেলিডেশ্যন বা আপোনালোকে বেংক একাউণ্টটো কেনেদৰে আপডেট কৰিব যদি আপোনালোকৰ মোবাইলত মেছেজ আহিছে বা আপোনালোকৰ যোনটো IFSC কোড কেনেদৰে চেঞ্জ কৰিব গোটেই কথাখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিম বা গোটেই প্ৰচেছটো দেখুৱাই দিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাই গৈ থাকিব তেতিয়া গোটেই কথাখিনি ভালদৰে বুজি পাব তেনেহ'লে দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'ৰ আৰম্ভণিতে আপোনালোকক ক'ব বিচাৰোঁ যে আপোনালোকে নিজৰ আইডিটো NSP পৰ্টেলত লগইন কৰি ল'ব আৰু মই যোনটো আইডি লৈছোঁ এই ষ্টুডেণ্টৰ যোনটো বেংক একাউণ্ট সেইটো ভেলিডেট নহয় আৰু তেওঁলোকে মেছেজ আহি আছিল ইয়াত দেখিবলৈ পাইছে এপ্লিকেশ্যন ফৰ্ম এড আধাৰ নাম্বাৰ চেক ইউৰ ষ্টেটাছ প্ৰিণ্ট ইউৰ এপ্লিকেশ্যন চেঞ্জ পাছৱৰ্ড আপডেট ইউৰ একাউণ্ট ডিটেইলছ ইয়াত আপোনালোকে গৈ পেলাই যোনটো বেংক একাউণ্ট আপডেট কৰিব পাৰিব লগতে IFSC কোডটো চেঞ্জ কৰিব পাৰিব আৰু তলৰ ফালে আপোনালোকে দেখিবলৈ পাইছে যোনটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ থাকে তালৈ মেছেজ গৈ থাকে যে ইমান তাৰিখৰ ভিতৰত আপোনালোকে আপডেট কৰিব লাগিব সেইকাৰণে কৈছিলোঁ যে আপোনালোকৰ যোনটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ সেইটো আপোনালোকে আপ টু ডেট ৰাখিব যাতে আপোনালোকৰ মেছেজবোৰ গম পায় আৰু ইয়াত দি দিছে IFSC কোড আইডাৰ নট প্ৰেজেণ্ট যোনটো আপোনালোকৰ IFSC কোড প্ৰব্লেম হৈ আছে সেইটো কাৰণে আপোনালোকৰ যোনটো বেংক একাউণ্ট ভেলিডেট হোৱা নাই মই আগতো কৈছোঁ আপডেট ইউৰ একাউণ্ট ডিটেইলছ ইয়াত যদি আপোনালোকে ক্লিক কৰে নতুন যোনটো পেজ আহিব ইয়াত গৈ পেলাই আপোনালোকে IFSC কোডটো চেঞ্জ কৰিব লাগিব ইয়াত এপ্লিকেশ্যন আইডি আছে এপ্লিকেণ্ট নেম আছে বেংক একাউণ্ট নাম্বাৰ বেংক IFSC কোড বেংক নেম আছে লগতে আপোনালোকৰ ৰিজেকশ্যন ৰিজনটো দিছে IFSC কোড আইডাৰ নট প্ৰেজেণ্ট ইয়াত আপোনালোকে IFSC কোড যোনটো চেঞ্জ হৈছে সেইটো আপোনালোকে ইয়াত দি দিব লাগিব অৰ্থাৎ আপোনালোকৰ যোনখিনি বেংক মাৰ্জ হৈ আছিলে ধৰক পাঞ্জাৱ বেংকৰ লগত যোনখিনি মাৰ্জ আছে UBI হওক বা আপোনালোকৰ যোনখিনি আসাম গ্ৰামীণ বিকাশ বা ইউকো বেংক কিবা কিবি আপোনালোকৰ মাৰ্জ হৈছে সেই বেংকৰ ক্ষেত্ৰত আপোনালোকৰ IFSC কোডটো চেঞ্জ হৈ পাঞ্জাৱ নেশ্যনেলৰ হ'ব আৰু ইয়াত আপোনালোকে যোনটো একাউণ্ট নাম্বাৰ দিছিলে সেইটো একাউণ্ট নাম্বাৰে থাকিবলৈ দিব আৰু নেক্সট আপোনালোকৰ যোনটো IFSC কোড সেইটো আপোনালোকে PUNB যদি আপোনালোকৰ পাঞ্জাৱ বেংকৰ লগত মাৰ্জ হৈছে সেইটো আপোনালোকে দি পেলাই যোনটো আপোনালোকৰ IFSC কোড আছে সেইটো আপোনালোকে জানে সেইটো চেঞ্জ কৰি দিব আৰু বেংক নেমটো ইয়াত আপোনালোকৰ দিয়াৰ লগে লগে যোনটো IFSC কোড ইয়াত পুট কৰাৰ পাছত যোনটো বেংক নেম ইয়াত আপোনালোকৰ শ্ব' কৰিব শ্ব' কৰাৰ পাছত আপোনালোকে I hereby declare that all the information provided by me is correct ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইয়াত চাওক পাঞ্জাৱ নেশ্যনেল বেংক দেখুৱাই দিছে আৰু ইয়াত আপোনালোকৰ যোনটো দেখিবলৈ পাইছে ওপৰত প্ৰথমটো I hereby declare that ইয়াত আপোনালোকে টিক কৰি পেলাই আপডেট কৰি দিব আপডেটত ক্লিক কৰাৰ পাছতে আপোনালোকৰ যোনটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আছিলে সেই মোবাইল নাম্বাৰলৈ এটা OTP যাব আৰু যোনটো OTP আপোনালোকে ইয়াত পুট কৰি পেলাই কনফাৰ্ম OTPত আপোনালোকে ক্লিক কৰিব লাগিব আপোনালোকে নিজৰ OTPটো এণ্টাৰ কৰি দিব তাৰপিছত কনফাৰ্ম OTPত ক্লিক কৰিব কনফাৰ্ম OTPত ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখলৈ নতুন এটা পেজ অপেন আহিব আৰু ইয়াত দিছে একাউণ্ট ডিটেইলছ হেজ বিন আপডেটেড ছাকচেছফুলি এণ্ড চেম হেজ বিন ৰিফ্লেক্টেড ইন দ্য এপ্লিকেশ্যন ফৰ্ম ইউ মে প্লিজ ভেৰিফাই আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মত ৰিফ্লেক্টেড হ'ব বুলি কৈছে আপোনালোকক ভেৰিফাই কৰিবলৈ কৈছে আৰু এইখিনি চোৱাৰ পাছত আপোনালোকে যদি হোমত ক্লিক কৰে ক্লিক কৰাৰ পাছত এপ্লিকেশ্যনৰ যোনটো ষ্টেটাছ আপোনালোকে দেখিবলৈ পাব তলত আপোনালোকৰ একে থাকিব বেংক একাউণ্ট আপডেটৰ অপশ্যনটো গুচি গ'ল এইখিনি আপোনালোকে দেখিবলৈ পাইছে অলপ দেৰি পাছত ইয়াত চেঞ্জ হৈ যাব অৰ্থাৎ আপোনালোকৰ যদি UBI বেংকৰ আছিলে যোনটো IFSC কোড সেইটো আপোনালোকৰ PUNB লৈ যদি মাৰ্জ কৰিছিলে তেতিয়া আপোনালোকে যোনটো ভৰাইছিলে সেইটো শ্ব' কৰিব এপ্লিকেশ্যন ফৰ্ম বা আধাৰ নাম্বাৰ ইয়াত আপোনালোকে দেখিবলৈ পাইছে চেক ইউৰ ষ্টেটাছ আৰু যদি আপোনালোকে এড আধাৰ নাম্বাৰত ক্লিক কৰে ইয়াত গৈ পেলাই আপোনালোকে নিজৰ আধাৰ নাম্বাৰটো এড কৰিব পাৰিব যদি আপোনালোকৰ আধাৰ নাম্বাৰ আগতে এড কৰা নাছিলে তেতিয়া এই অপশ্যনটো শ্ব' কৰিব আৰু আপোনালোকে গৈ পেলাই নিজৰ আধাৰ নাম্বাৰটো গৈ ইয়াত এড কৰিব পাৰিব এড কৰাৰ পাছত আপোনালোকে ছাবমিটত ক্লিক কৰিলে এড হৈ যাব ভিডিঅ'টো ইমান আছিলে আপোনালোকে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক যাতে যিসকলে বেংক একাউণ্ট ভেলিডেট কৰিব পৰা নাই বা IFSC কোড চেঞ্জ কৰিব পৰা নাই তেওঁলোকে অতি সহজতে কৰিব পাৰে আৰু যিসকল নতুন আহিছে তেওঁলোকে এনেকুৱা ধৰণৰ আপ টু ডেট ইনফৰমেশ্যনসমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি যাব আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'তে লগ পোৱাৰ আশাৰে জয় অসম